بسم الله الرحمن الرحيم الحمد لله رب العالمين والعاقبه للمتقين والصلاه والسلام على سيد الانبياء والمرسلين وعلى اله واصحابه وازواجه وذرياته واهل بيته اجمعين ثم اما بعد فاعوذ بالله من الشيطان الرجيم قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له كفوا احد সন্মানীয় শ্ৰোতামণ্ডলী আছালাম আইকুম ৰহমতুল্লাহ বাৰ্ষীয়াটো চূড়া এখলাছ কুৰণে কৰিমৰ এটা বৰ সৰু চূড়া হয় যিটো আমি প্ৰায়ে আমাৰ মুখস্থ আছে অৰ্থাৎ কুল হুৱ্লাহ শ্বৰীফ তো আজি এই চূড়াটোৰ ওপৰত অলপ কথা পাতিম বুলি ভাবিছোঁ এই চূড়াটোৰ আল্লাহটো বাৰে কওঁতে আলাই ফৰ্মাইছে যে কুল হুআল্লাহেদ আল্লাহে আল্লাহ নবী চাল্লাহু আলিছাল্লামক কৈছে যে হে নবীজী আপুনি কৈ দিয়ক যে আল্লাহ অদ্বিতীয় হয় আলহ অদ্বিতীয় আল্লাহ এক হয় অৰ্থাৎ আল্লাহৰ বাহিৰে আৰু কোনো ইবাদতৰ লায়ক মায়বুধ নাই আল্লাহমেদ আল্লাহ চমেদ হয় অৰ্থাৎ আল্লাহ অমুখাবেখি আল্লাহ কাৰো মুখাবেখী নহয় তাৰপিছত কৈছে আল্লাম য়ালিদ ৱালেম য়ু লাহে কাৰো পৰা জন্ম লোৱা নাই আৰু আল্লাহৰ পৰাও কোনো জন্ম লোৱা নাই একেবাৰে শেষত কৈছে ৱালেম য়কুল্লাহু কুফুৱান আহেদ সেইজন মহান আ্লাহৰ সমতুল্য আৰু কোনোৱে নাই তো ইয়াত থলমূল হিচাপে আল্লাহ চুবা নহওঁ এটা আইলাৰ পৰিচয় দাঙি ধৰা হৈছে তো আমি প্ৰথমে এইটো জানিব লাগিব যে এই চোৰাটোৰ শ্বানে নজুল কি হয় শানে নজুল অৰ্থাৎ এই চোৰাটো অৱতীৰ্ণ হোৱাৰ কাৰণ কি তো জামে তিৰুমিজি এখন হাদিছৰ কিতাপ আছে তাত এটা হাদীচ আহিছে হাদিছ নম্বৰ তিনি হাজাৰ তিনিশ চৌষষ্ঠি থ্ৰী থ্ৰী ছিক্স ফ'ৰ তো তাতে কোৱা হৈছে আন্নুল মুশৰিকিনি চল্লা আলীল্লাম উন চুব লেক যে মক্কাৰ মুশৰিকিনসকলে মক্কাৰ অমুছলিমসকলে আল্লাহ ৰস্লাহ আলী উচ্লামৰ ওচৰত আহি পেলাই এইষাৰ ক'লে যে আপুনি আপোনাৰ প্ৰতিপালক আপোনাৰ ৰবৰ পৰিচয় দাঙি ধৰক আপোনাৰ ৰবৰ বংশীয় পৰিচয় দান কৰক অৰ্থাৎ সম্পূৰ্ণ পৰিচয় আমাক দান কৰক আল্লাহ ক'ৰ পৰা সৃষ্টি হ'ল আল্লাহ কেনেকুৱা আল্লাহ দেখাত কেনেকুৱা আল্ল কিহেৰে তৈয়াৰী হৈছে এই যিটো ট'টেল আল্লাহ চুহানাহআলাহৰ বায়গ্ৰাফী হয় ত' আল্লাহৰ ট'টেল বায়'গ্ৰাফী সম্পৰ্কে আমাক অৱগত কৰাওক ফায়ন জাল্লাহুল্লু আল্লাহ আহেদ ত' মুশ্ৰিকিনসকলৰ অমুছলিমসকলৰ এই প্ৰশ্নৰ উত্তৰত আল্লাহ চুহান আহ এই কুল্লুআল্লাহ চোৰাটো নাজিল কৰিলে অৰ্থাৎ অৱতীৰ্ণ কৰিলে আৰু ইমাম ইবনু কাছি ৰহিমাহল্লাহে লিখিছে যে য়হুদীসকলে কৈছিলে যিসকল য়হুদী যুজ তাহাঁতি কৈছিলে যে নাহেনু না ইবুদু ৰজইৰাব্লা আমি হাজৰতে ৰুজৰা আলিহিচালামৰ ইবাদত কৰোঁ আকৌ নাচাৰাসকলে কৈছিলে অৰ্থাৎ খ্ৰীষ্টিয়ানসকলে নাহেনু না ইবুদু অল মছিহা বন্লাহ অৰ্থাৎ আমি যীশুখ্ৰীষ্টৰ ইবাদত কৰোঁ ৱকোৱালেতিল মাজুছ আকৌ মাজুসকলে মাজুসকলে কৈছিলে মযুছ এটা সম্প্ৰদায় নাহেনু না ইবুদু শাম ছাউল কামাৰ যে আমি সূৰ্য আৰু চন্দ্ৰৰ উপাসনা কৰোঁ অকলহেটিল মোৰ শ্ৰীকোণ আৰু মোৰ শ্ৰীকিনসকলে এই বুলি কৈছিল না হেনো না আবুল আউ শেন যে আমি মূৰ্তিৰ পূজা কৰোঁ তো যেতিয়া প্ৰতিটো সম্প্ৰদায়ে নিজৰ উপাসকৰ পৰিচয় দিলে أنزل الله على رسوله صلى الله عليه وسلم قل هو الله أحد يعني هو الواحد الأحد الذي لا نظير له ولا وزير له ولا نذير له ولا شبيه له ولا عديله. تدي الله تبارك وتعالى إي سورة قل هو الله شريف تنازل قل زد الله تبارك وتعالى نزر بوليسوية دانجد الله أودتية هو الله بحرية كنو معبود আল্লাহৰ সমতুল্য কোনো হ'ব নোৱাৰে আৰু আল্লাহৰ কোনো সহায়ক নাই সহায়ক নাই মানে আল্লাহৰ সহায়কৰ প্ৰয়োজন নাই যিহেতু আল্লাহ ছমাদ হয় ছমাদ কোৱা হয় অমুখাপেখী অৰ্থাৎ সেইজন মহান শক্তিশালী সত্তা যিজন কোনো মানুহৰ কোনো মখলোকৰ মুখাপেখী নহয় কিন্তু সকলো যাৰ মুখাপেখী অৰ্থাৎ আল্লাহ চোহা নহও এটা আলাক কোনো মখলোকৰ সহায়ৰ প্ৰয়োজন নাই কিন্তু প্ৰত্যেকটো মখলোকক আল্লাহৰ সহায় আৰু মদদৰ প্ৰয়োজন আছে আল্লাহৰ মদত আৰু সহায় অবিহনে যিকোনো মখলোকৰ ভেলিউটো জিৰ' হয় ত' এইখিনিতে এটা মুত্তাফাকনা আলী হাদীচ আপোনালোকক শুনাওঁ হাদিছটো ইমাম বুখাৰী ৰহমতুল্লা আলী হে বুখাৰী শৰীফৰ কিতাপ উ তহিদত ইমাম মুছলিম ৰহমতুল্লাহে মুছলিম শ্বৰীফৰ কিতাপ সলায় মুছাফিৰিন নামৰ অধ্যায়ত নকল কৰিছে এই ৰৱায়ত হজৰতে মায়া ৰজিঅল তহাই বৰ্ণনা কৰিছে তেখেতে কৈছে আল্লাহ ৰস্লাহ আলী আছল্লামে এটা এফালে ৰাৱনা কৰিলে আৰু সেই সৈন্যবাহিনীটোত এজন আমিৰ অৰ্থাৎ এজন জিম্মেদাৰ আল্লাহ নবীয়ে নিযুক্ত কৰি দিলে তো যিহেতু তেখেত জিম্মেদাৰ হয় তেখেত আমিৰ হয় তেখেত কেপ্টেইন হয় তো যেতিয়া নামাজৰ সময় হয় তেতিয়া তেখেতে নামাজ পঢ়ায় এই কেপ্টেইনজনে নামাজ পঢ়ে আমিৰজনে নামাজ পঢ়ায় কিন্তু তেখেতে যেতিয়াই নামাজ পঢ়ায় নামাজৰ শেষত চোৰা কুলহুৱাল্লা পঢ়ে মানে কিবা চোৰা পঢ়ে কিবা চোৰা পঢ়াৰ পিছত যিকোনো এটা চোৰা পঢ়াৰ পিছত একেবাৰে শেষত প্ৰতিটো ৰাকাতত কুলহুৱাল্লাহ শ্বৰিফ পঢ়ে ফালেম ৰাজা আৰু জাকাউ জিখা আলী নবী চল্লাল আলি বাছাল্লাম তেওঁ সৈন্য দলটো যেতিয়া আকৌ মদিনাত ঘূৰি আহিলে ত' আল্লাহ ৰচুল চাল্লাহ আলহীলামক তেখেতৰ এই অভ্যাসটো সম্পৰ্কে অৱগত কৰা হ'ল যে তেখেতে নামাজৰ প্ৰতিটো ৰাকায়তৰ শেষত কুলহল্লাহ শ্বৰীফ পঢ়ে ফক আন য়সনা অ জলিকা তেতিয়া আল্লাহ ৰচুল ছাল আলহীলামে ক'লে যে তেখেতক সুধিবাচোন তেখেতে এই কিহৰ কাৰণে এনেকুৱা কৰে এই বিশেষ অভ্যাসটো তেখেতৰ কি কাৰণে আৰু তেখেতক কথামতেই আল্লাহৰ নবীৰ কথামতে তেখেতক প্ৰশ্ন কৰা হ'ল যে আপুনি কিহৰ কাৰণে প্ৰতিটো নামাজৰ প্ৰতিটো ৰাকায়ত একেবাৰে শেষত কলহুৱাল্লাহ পঢ়ে তেতিয়া তেখেতে ক'লে যে এই চোৰাটোত মোৰাল্লাহৰ চিফাত মুৰলাহৰ গুণাৱলী মোৰ আল্লাহৰ বৈশিষ্ট্যসমূহক বৰ্ণনা কৰা হৈছে তো সেইকাৰণে মই নামাজৰ প্ৰতিটো ৰকায়ত এই চোৰাটোক পঢ়োঁ তো ঈষাৰ উত্তৰ শুনি পেলাই আল্লাহৰ ৰচুল চল্লা আলিহলে ক'লে আহ বিৰুন্ন ইউ হেবু যে তেখেতক খবৰ দি দিয়া তেখেতক এইখাৰ কথা কৈ দিয়া এই বাৰ্তাটো তেখেতক জনাই দিয়া যে তেখেতে যিদৰে আল্লাহক ভাল পায় আল্লাহো তেখেতক ভাল পায় চুহানল এই চোৰাটোৰ ফজিলত সম্পৰ্কে এটা হাদীচ ইমাম আহমেদ বিন হাম্বুল ৰহমত উল্লাহ আলহী আল মুছন নকল কৰিছে এই হাদীচটো হজৰততে মাজ বিন আনছ আল জুহনী ৰজিঅল্লাহে বৰ্ণনা কৰিছে ফৰ্মাইছে আল্লাহ ৰস আলহী ফৰ্মালে من قرأ قل هو الله أحد حتى يختمها عشر مرات بن الله له قصرا في الجنة إذا زن بيكتية ده بار قل هو الله شريف بوهيبو تو هزنر كان الله سبحانه وتعالى جنة اتا محل ونائدئو سبحان الله لكن قطعه هنا حضرت عمر فاروق رضي الله تعالى أنه الله نبي پرسنا کوئی لئے إذ أستكثر يا رسول الله لہے الله نبی دوہ بار সূৰা কলহাল্লা পঢ়িলে আল্লাহে জন্নত ঘৰ বনায় আমিতো জন্নত ঢেৰ মহল বনাই ল'ব পাৰিম তেতিয়া আল্লাহৰ নবী চাল্লামে ক'লে অল্লাহ আয়াব যে আল্লাহ তবাৰক ৱাতায়ো বন্দাহক সুন্দৰ পুৰস্কাৰসমূহ অত্যাধিক পৰিমাণে দি পেলাই ভাল পায় ত' অল্লাহ তবাৰক বতায়ালাই আমাক প্ৰত্যেকক ঈশ্বৰাটোৰ ওপৰত আমল কৰাৰ তফিক দান কৰক আৰু আল্লাহৰ কালামক عمل أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين إنه هو الغفور الرحيم